গতিকে আপোনালোকে 2 মাহতে সম্পূৰ্ণ এন্ড্ৰইড মোবাইল বনোৱা আপোনালোকে শিকি যাব। এইটো বিলাক ওয়ার্কিং মোবাইল হয়। আমি যদি এটো পেলাই দিও দেখাই দিও কলকাতা অন হয় না নাই পেলাই দিলো অন হয় না নাই অন হোৱা মোবাইল সব অন হয়। এটো ভাঙি গল এটা আপোনাৰ উঠাও 10 মিনিট 15 মিনিটৰ ভিতৰত এটা ওয়ার্কিং হৈ যাব। আজি পুনৰ আপোনালোকৰ সন্মুখত আন এক ব্যতিক্ৰমী উপস্থাপন লৈ আহিছোঁ নগৰৰ পৰা। নমস্কাৰ, মই আজিজুৰ ৰহমান। আপোনালোকে চাই আছে খবৰ ইত্যাদি। খুবেই ভাল পাব আপোনালোকে আজিৰ এই উপস্থাপন চাই পেলাই। আপোনালোকে নিজকে উপাৰ্জনমুখী কৰিব পাৰিব আজিৰ এই উপস্থাপন চাই পেলাই। আপোনালোকে যদি ঘৰত বহি আছে একো এটা কৰা নাই কিন্তু কৰিবলৈ কিবা এটা কৰিবলৈ আশা আছে আপোনালোকৰ, তেতিয়ালৈ এই ভিডিঅ'টো আপোনালোকে শেষলৈকে চাওক। বহি থাকিব নালাগে, কিবা এটা কৰি হ'লেও নিজৰ পৰিয়ালক সামান্য পৰিমাণে হ'লেও উপাৰ্জন কৰি পোহপাল দিব পাৰিব। মই আগতে এড্ৰেছ দি আছোঁ দৰ্শকসকল। এয়া নগৰৰ ঢিংগেট আৰু ঢিংগেটৰ যি অভাৰব্ৰিজ আছে, অভাৰব্ৰিজ নামি আপোনালোকে এয়া মছজিদ চাইছে আপোনালোকে, মছজিদ পাৰ হৈ প্ৰথম বগা বিল্ডিং তাৰ ফাৰ্ষ্ট ফ্ল'ৰত আছোঁ মই। এয়া চাওক আপোনালোকে স্মাৰ্ট মোবাইল, এয়া চাইন কৰা বেনাৰ আপোনালোকে দেখিছে স্মাৰ্ট মোবাইল। আপোনালোকে ভাবিছে যে আজিজোৰে স্মাৰ্ট মোবাইল অৰ্থাৎ মোবাইল দোকানত কি দেখুৱাব যে আমি উপাৰ্জন কৰিব পাৰিম, নিজকে নিবনুৱাৰ শাৰীৰ পৰা আঁতৰাব পাৰিম, এনেবোৰ কথা কিয় ক'লোঁ? কিন্তু কাৰণ আছে, আপোনালোকে ভিডিঅ'টো শেষলৈকে চাওক। এয়া প্ৰথম বিল্ডিং, কিন্তু অভাৰব্ৰিজ নামিয়ে প্ৰথম বিল্ডিং এয়া স্মাৰ্ট মোবাইলৰ ফাৰ্ষ্ট ফ্ল'ৰত আপোনালোকে উঠিব লাগিব প্ৰথম বিল্ডিঙৰ। তেতিয়া আপোনালোকে দেখা পাব এক মোবাইল দোকান। কিন্তু মোবাইল দোকান নহয়, ইয়াত দুটা উপস্থাপন মই আগবঢ়াম। এটা ভিডিঅ'তে দুটা বিষয় মই দাঙি ধৰিম। এটা বিষয় হ'ব আপোনালোকৰ উপাৰ্জনৰ দিশৰ আৰু এটা হ'ব আপোনালোকৰ প্ৰয়োজনীয়তাৰ দিশৰ। গতিকে এটা বিষয় হ'ল যে আপোনালোকে মোবাইল ৰিপেয়াৰিং শিকিব পাৰিব। তেওঁলোকৰ ডাঙৰ ক্লাছৰুম আছে, ধুনীয়া ক্লাছৰুম আছে আৰু তেওঁলোকে মোবাইল ৰিপেয়াৰিঙৰ প্ৰশিক্ষণ দিয়ে আৰু ইয়াত প্ৰশিক্ষকসকলো আছে। দিনৰ ভাগত তেওঁলোকে ৰিপেয়াৰিং শিকায়, ইনষ্টিটিউট তেওঁলোকৰ আছে আৰু তেওঁলোকৰ ৰিপেয়াৰিং জনিত যিমান পাৰ্টছ আছে মোবাইলৰ, এণ্ড্ৰইড মোবাইল হওক বা আইফোন হওক, বেক পেনেলৰ পৰা আৰম্ভ কৰি পেলাই মাইক হওক, কেমেৰা হওক, যিয়ে বেয়া হয়, ডিছপ্লে বেয়া হয়, টাচ বেয়া হয়, যি বেয়া হয়, সকলো আপোনালোকে হ'লচেল ৰেটত ইয়াৰ পৰা নিব পাৰিব। যিহেতু আপুনি ইয়াত মোবাইল ৰিপেয়াৰিং শিকিব, মালসমূহ আপোনালোকে ক'ত পাব, ক'ৰ পৰা নিব সেয়াও চিন্তা কৰিব নালাগে আপোনালোকে। তেওঁলোকৰ এই বৃহৎ চাওক আপোনালোকে হ'লচেল দোকান আছে। মোবাইল ৰিপেয়াৰিঙৰ ক্ষেত্ৰত যি যি সামগ্ৰীৰ প্ৰয়োজন সকলো সামগ্ৰী ইয়াতে আছে। বেটেৰীৰ পৰা আৰম্ভ কৰি চাৰ্জাৰৰ পৰা আৰম্ভ কৰি পেলাই সৰু সৰু মাইকবিলাকো ইয়াতে আছে। আমি দুই এটা পাৰ্টছ আমি দেখুৱাম উলিয়াই পেলাই যে মোবাইলত আচলতে ৰিপেয়াৰিঙৰ ক্ষেত্ৰত কি কি প্ৰয়োজন হয়। কিন্তু তাৰ আগতে আপোনাৰ মোবাইল যদি ব্যক্তিগতভাৱে যদি আপুনি হ'লচেল নহয় যে আপোনাৰ এটা দুটা মোবাইলো যদি আপুনি ৰিপেয়াৰিং কৰিবলৈ আহে, তথাপিও ইয়াতে খুব কম সময়ৰ ভিতৰত ৰিপেয়াৰিং কৰি দিব। এয়া গ্ৰাহকসকল ভিৰ কৰিছে, প্ৰত্যেক দিনা এনেধৰণে গ্ৰাহক থাকে আৰু জানে যে তেওঁলোকে ভাল ৰিপেয়াৰিং কৰিব পাৰে। যিহেতু তেওঁলোকে দিনৰ ভাগত তেওঁলোকে একো একোগৰাকী প্ৰশিক্ষণ দিয়ে। মোবাইল কেনেকৈ বনায় তাৰ প্ৰশিক্ষণো তেওঁলোকে দিয়ে। তেওঁলোকৰ ধুনীয়া ক্লাছৰুম আছে। মই ক্লাছৰুমত আপোনালোকক ৰাতিৰ ভাগতে মই ক্লাছৰুম খুলি আপোনালোকক দেখুৱাম আৰু আপোনালোকক প্ৰশিক্ষণ শিকিব পাৰিব। কি ফিজ আছে সকলো আমি ভাঙি পাতি কৈ দিম। কিন্তু এতিয়া আমি যি মূল স্বত্বাধিকাৰী দাদাগৰাকীক মই কেমেৰাৰ সন্মুখত লৈ আহিম, কিয়নো এই মোবাইলৰ যিবিলাক পাৰ্টছ আছে, কি কি পাৰ্টছ হ'লচেলত পোৱা যাব সকলো জনাব আৰু প্ৰশিক্ষণৰ ক্ষেত্ৰত কিমান ফিজ পাতি আছে সকলো জনাব আৰু পাৰিলে অন কেমেৰাত আমাক মোবাইল বনায়ো দেখাই দিব। এগৰাকী স্বত্বাধিকাৰী দাদা, স্মাৰ্ট মোবাইল আপোনাৰ দোকানৰ নামেই হয়, মোৰ দোকানৰ নাম ইতিমধ্যে মই দুটা বিষয় কৈছোঁ। এটা হ'ল ৰিপেয়াৰিং বিষয় আৰু এটা হ'ল ইয়াতে সমগ্ৰ আইটেমবিলাক পোৱা যায়, লগতে মোবাইল ৰিপেয়াৰিং আপোনালোকে কৰি দিয়ে কম সময়ৰ ভিতৰত। গতিকে আপোনাৰ শুভ নাম জনাব। মোৰ নাম ইৰশ্বাদউদ্দিন আহমেদ। আচ্ছা, কিমান দিন ধৰি পেলাই আপুনি ব্যৱসায়ৰ লগত জড়িত? একচুৱেলি এপটো ৰিপেয়াৰিং যোনটো আমাৰ ল'ৰা আছে সি মোৰ পাৰ্টনাৰশ্বিপৰে হয়। আমি দুজনে মিলি দোকানটো অপেন কৰিছোঁ। তেখেতটো প্ৰায় 10-12 বছৰ হৈ গ'ল সি ৰিপেয়াৰিঙত জড়িত। আচ্ছা আচ্ছা। আৰু এইটো দোকান অপেনিং হোৱা বেছি দিন হোৱা নাই আৰু এতিয়া 1.5 মাহ ৰানিং হৈছে। যদি মোবাইলৰ IC বেয়া হয়, ইয়াতে IC আছে, সকলো মোবাইলৰ সকলো মডেলৰ আমাৰ ইয়াত বৰ্ড আছে, সকলো ধৰণৰ ফল্ডাৰ পাই যাব। কিন্তু ফল্ডাৰ আছে আপোনাৰ গ্লাছ, কাৰোবাৰ গ্লাছ ভাঙিব, বেটাৰী দেখুৱাই দিব তেতিয়া ভাল হ'ব। ইয়াত ধৰক ফল্ডাৰ আছে আপোনাৰ, কাৰোবাৰ ধৰক ফল্ডাৰ ভাঙি গৈছে বা ৱৰ্কিং কৰা নাই, এইটো আপোনাৰ ফল্ডাৰ আছে। সেইটো ফল্ডাৰ আছে, কম দামত ফল্ডাৰ পাই যাব আপোনালোকে। সব হ'লচেল ৰেট লগাব, সেইটো দোকানীসকলে নিব। দোকানীসকলে কাষ্টমাৰ কাৰণে বেলেগ হ'ব আৰু হ'লচেল এইটো ফল্ডাৰ হয়। চাওক আপোনালোকে ফল্ডাৰটো
এটা সব মোবাইল মডেল অনুযায়ী, সব মোবাইলৰ মডেল অনুযায়ী ফল্ডাৰবিলাক আছে। MI6 Pro আছে, Note 7 A to Z মডেল আছে মানে আপোনাৰ। আৰু মাইক আছে, স্পিকাৰ আছে, বক্স আছে, স্পিকাৰ মাইক আপোনাৰ কাৰোবাৰ বেছি কাৰোবাৰ কভাৰ ভাঙি গৈছে, বেক কভাৰ আছে, বেক পেনেল আছে, বেক পেনেল আৰু বেক পেনেল আপোনাৰ অৰিজিনেলটো লাগে, যেনেকৈ অৰিজিনেল সাৰ্ভিস পেকত আহে আমাৰ তাত, সাৰ্ভিস পেকো পাব তেনেকৈ, অৰিজিনেলো পাব, অৰিজিনেলো পাব, অৰিজিনেল আছে আপোনাৰ যিটো মানে দামৰ মাজত লাগে, দামী কম দামী ভিতৰত আছে আৰু। আচ্ছা, গতিকে মোবাইলৰ যিকোনো সমস্যাত হওক যিকোনো পাৰ্টছ ইয়াতে পাব। মানে কোনোবাই যদি মোবাইল ৰিপেয়াৰিং ইয়াৰ পৰা শিকি পেলাই তেওঁ পৃথক এটা ঠাইত এটা দোকান খোলে, মানে আপুনি যিমান দিন তেওঁৰ দোকান থাকিব আপুনি সাৰ্ভিস দি থাকিব, সময় দিব পাৰিম। তেখেতে যদি আহা অসুবিধাও হয়, আমাক যদি সিহঁতে হোৱাটছএপত লিষ্ট পঠাই দিয়ে কি কি সিহঁতৰ বস্তু লাগে, আমি সিহঁতৰ বস্তু মই কুৰিয়াৰত পঠাই দিম, বা যেনেকৈ সুবিধা হয় সিহঁতৰ তেনেকৈ আমি কুৰিয়াৰ কৰি দিম, অনলাইন পেমেণ্ট কৰি দিম, আমি কুৰিয়াৰ কৰি দিম, তাতে আহিবলৈও দৰকাৰ নহ'ব। এয়া বেক পেনেল, OnePlus-ৰ বেক পেনেল চাব, মোবাইল একদম নতুন কৰি দিব, বেক পেনেল লগাই গেলেক্সি, এয়া গ্লেক্সি, স্যামসাঙৰ আছে গেলেক্সি, এয়া অপ'ৰ বেক পেনেল, গতিকে অৰিজিনেল কোৱালিটিত পাব, কম দামত পাব, হোলচেলত অৰিজিনেল কোৱালিটিত পাই যাব। আচ্ছা, এতিয়া গ্ৰাহকে যদি মোবাইল লৈ আহে কম সময়ৰ ভিতৰত ইয়াত যে বনাই দিব তাৰ নিশ্চয়তা কি, কিবা প্ৰমাণ দিব আপোনালোকে? হয়, যদি আমাৰ এইটো ৱৰ্কিং মোবাইল হয়, চিম্পল এইটোবিলাক ৱৰ্কিং মোবাইল হয়, আমি যদি এইটো পেলাই দিওঁ, দেখাই দিওঁ চিম্পল কথা, অন হয় নে নাই, পেলাই দিলোঁ, অন হয় নে নাই, অন হোৱা মোবাইল চব অন হয়, এইটো ভাঙি গ'ল, এতিয়া আপোনাৰ উঠাত 10 মিনিট 15 মিনিটৰ ভিতৰত সিহঁতৰ ৱৰ্কিং হৈ যাব। তো অন মোবাইল অন হয় না, এয়া অন মোবাইল আমি ভাঙি পেলাই দিব, হা ঠিক আছে, হেৰি হৈ গ'ল, এইটো ফাটি গৈছে, হেৰি হৈ গৈছে, ভাঙি গৈছে, কি অৱস্থা হৈছে চাওক। মানে তেওঁলোকে নিজাববীয়াকৈ আচলতে পেলাই আছে, আপোনালোকে দৰ্শকসকল নাভাবিব যে এয়া অভদ্ৰামী কৰা হৈছে কেমেৰাৰ আগত, নহয়, তেওঁলোকৰ আচলতে এয়া প্ৰমাণ দি আছে যে ইয়াতে মোবাইল যদি আপোনাৰ এনেকুৱা অৱস্থা হয়, ভাঙি যায়, বেটাৰী চেঞ্জ কৰিব লগা হয়, বেটাৰী বেয়া হয়, বা এনেধৰণৰ মোবাইলৰ কেমেৰা চেঞ্জ কৰিব লগা হৈছে, মাইক চেঞ্জ কৰিব লগা হৈছে, এনেধৰণৰ বৰ্ড যদি আপুনি ল'ব বিচাৰিছে বৰ্ডো পাব, এয়া চাৰ্জৰ যিটো হেৰি থাকে চাৰ্জিং চিষ্টেম, চাৰ্জিং পইণ্ট আপোনাৰ লগাব লাগে সেইটোও পাব। এয়া চাওক আপোনালোকে ইয়াৰফোনৰ যিটো হেৰি আছে পইণ্ট আছে সেইটো আপোনালোকে ইয়াতে পাব। গতিকে এইটো আপোনালোকে এতিয়া বনাব। হয়, এতিয়া আমি অনুগত আপোনাক বনাই দেখাই দিম। আৰু এটা মোবাইল পেলাইছিলে, এইটো কোনটো হয়? এইটো ভাঙি গ'ল, এইটো আপোনাৰ চেঞ্জ কৰি দিম আমি, এইটো চেঞ্জ, এইটো ভাঙি গ'ল, হেৰি এইটো কাম নাই, ডিসপ্লে এইটো এতিয়া ৰিপেয়াৰ কৰি দিব, এতিয়া ৰিপেয়াৰিং কৰি দিব না, আমি ৰিপেয়াৰিং সেক্টৰত গৈ আছো। গতিকে ইয়াৰ পিছতে আপোনালোকক দেখুৱাম যে তেওঁলোকৰ ক্লাছৰুম আছে, ধুনীয়া ক্লাছৰুম আছে, কেইজনে বহি পেলাই একেলগত শিকিব পাৰে মোবাইল বনোৱা। এতিয়া আমি বৰ্তমান ধৰক 6-7 জনৰ চিষ্টেম কৰি আছো, গতিকে আমি তাতে গৈ পেলাই দেখুৱাম, আমি ক্লাছৰুমৰ বিষয়ে আমি কথা পাতিম। গতিকে অন কেমেৰাত এয়া চাওক আপোনালোকে মোবাইল বনাই দি আছে। বহুতে ভাবে যে আচলতে মোবাইলৰ যদি ওপৰৰ গ্লাছটো ভাঙে, বহুতে ভাবে যে ডিসপ্লেটো গুচি গ'ল। আচলতে গ্লাছটো ভাঙিলেতো ডিসপ্লেটো গুচি নাযায়, ডিসপ্লে গুচি নাযায়, মানে ডিসপ্লেৰ দাম বহুত, গ্লাছৰ দাম কম, গ্লাছৰ দামটো বহুত কম, গ্লাছটো আপোনাৰ কমতে পোৱা যায়, আৰু ডিসপ্লেটো আপোনাৰ কাটিং কৰি পেলাই আমি ৰিপেয়াৰিং কৰি দিওঁ। আমাৰ পাঞ্চিং মেচিন আছে, পাঞ্চিং মেচিনত সোমাই পেলাই ঠিক আছে সেটিং কৰি বনাই পেলাম, মানে কম দামত পাব। কিমান টকাত আপোনালোকে ডিসপ্লে চেঞ্জ কৰিব পাৰে? ডিসপ্লে আপোনাৰ মানে 1000 টকাৰ পৰা এণ্ড্ৰইড মোবাইল মানে 800ৰ পৰা লৈ মানে 1000 টকালৈকে 1200-1500 টকালৈকে মানে 800, 1000, 1200, 1500 টকালৈকে ডিসপ্লে আপোনালোকে চেঞ্জ কৰিব পাৰিব। মোবাইলৰ দাম অনুযায়ী, কোৱালিটি অনুযায়ী, মানে দামৰ স্তৰকেইটা কৈ আছে। আৰু যদি টাচ বেয়া হয় কাৰোবাৰ, বা কাৰোবাৰ গ্লাছ বেয়া হয়, কিমান টকাত ৰিপেয়াৰিং হ'ব? গ্লাছ বেয়া হ'লে ধৰক 500ৰ ভিতৰত পাঞ্চিং কৰি আমি বনাই দিব। হয়, গতিকে আপোনালোকেতো ধুনীয়াকৈ কৈ দিব, প্ৰথমে মোবাইলটো হাতত ল'ব, খুলিব, গ্লাছ বেয়া হৈছে নে, টাচ বেয়া হৈছে নে, ডিসপ্লে চেঞ্জ কৰিব লাগে, সকলোতো ভাঙি পাতি কৈ দিব। গতিকে ঘৰত মোবাইল পেলাই থ'লে নহ'ব, যে এতিয়াৰ পৰা যদি মোবাইলৰ গ্লাছ বা ডিসপ্লে বেয়া হৈছে, আপোনাৰ সন্দেহ হৈছে, মোবাইল পৰি পেলাই ভাঙি গৈছে, ঘৰত পেলাই নথ'ব, কম মূল্যত বনাই লওক নগৰ এই মই দিয়া এড্ৰেছ মতে। গতিকে দাদাই ৰিপেয়াৰিং কৰি থাকক, আমি সেইটো দেখাই দিম। গতিকে আমি ক্লাছৰুম দেখুৱাম এতিয়া আপোনালোকক, আমি ক্লাছৰুমত লৈ যাম। ইতিমধ্যে গম পাইছে যে মোবাইলৰ যি যি সামগ্ৰী লাগে চব হ'লচেলত পাই যাব। অসমৰ যিকোনো প্ৰান্তৰ পৰা আহিলে সামগ্ৰী নিব পাৰিব। যদি আপোনাক অনলাইন পে' কৰি দিয়ে, পইচা দি দিয়ে যে দাদা মোক এইখিনি মাল লাগে, মই আপোনাক পে'মেণ্ট কৰি দিছোঁ, মাল কুৰিয়াৰত পঠাব পাৰিব। গাড়ীত লগাই দিওঁ, সিহঁতে গাড়ীৰ সুবিধা আছে, গাড়ীত লগাই দিম, কুৰিয়াৰ সুবিধা গ'লে কুৰিয়াৰত লগাই দিম, তাৰপিছত PTC আছে, ডেলিভাৰী কুৰিয়াৰ আছে, চব আছে, সকলোতে লগাই দিব পাৰিব ন। ঠিক আছে, এতিয়া আমি ৰিপেয়াৰিং ক্লাছৰুম দেখুৱাম আপোনালোকক, ৰিপেয়াৰিঙৰ ইনষ্টিটিউট দেখুৱাম।
আৰু ইয়াতে আপোনালোকে ৰিপেয়াৰিং কৰিব পাৰিব। আৰু এয়া হৈছে ক্লাছৰুম, মোবাইল বনোৱাৰ ক্লাছৰুম আপোনালোকক দেখুৱাইছোঁ। ইয়াতে কেইজনে একেলগত ক্লাছ কৰিব পাৰে? এইজন ইয়াত আপোনাৰ মিনিমাম 7-8জনে ক্লাছ কৰিব পাৰিব। 7-8জন মানুহে ক্লাছ কৰিব পাৰিব ন? আচ্ছা, এয়া চাওক আপোনালোকে দেখি আছে এনেধৰণৰ যন্ত্ৰ আছে। এয়া চাওক আপোনালোকে এইবোৰৰ জৰিয়তে আপোনালোকক শিকোৱা হ'ব আৰু অন্যান্য যন্ত্ৰৰ যোগান আছে চব দিয়ে। আছে। মানে মাত্ৰ 2 মাহৰ কোৰ্চ হয়। 2 মান্থছৰ কাৰণে কোৰ্চ হ'ব আপোনাৰ। 2 মাহত আপোনাৰ যদি ফ্ৰেছাৰ হয় ষ্টুডেণ্ট তেতিয়াহ'লে 2 মাহ কোৰ্চ থাকিব, সপ্তাহত 3 দিন ক্লাছ হ'ব। আৰু যদি আপোনাৰ আগতে কোনোবা ৰিপেয়াৰিং কৰিছে ষ্টুডেণ্ট যদি বেছি হৈ যায় তেতিয়াহ'লে আপোনালোকৰ আৰু আমি আৰু ফেচিলিটি বঢ়াম। গতিকে আপোনালোকে নাভাবিব যে কেৱল 8জন নহয়, অকল আৰু ৰুম আছে তেওঁলোকৰ। গতিকে যদি ষ্টুডেণ্ট বেছি হৈ যায় আপোনালোকে নিজকে ঘৰত বহাই নাৰাখি যদি আপোনালোকে যোগাযোগ কৰে যে আপুনি নিবনুৱাৰ শাৰীত নাথাকিব, কৰ্মমুখী হ'ব, কিবা এটা কৰিব, মোবাইল বনোৱা শিকিলেও আজিকালি আপোনালোকে বহুত টকা ইনকাম কৰিব পাৰিব। কাৰণ এইবিলাক পাৰ্টছ হ'লচেলত প্ৰকৃত হাৰ্টত বহুত কম টকা, বহুত কম। আৰু আমাৰ মানে 2 ঘণ্টা এইবিলাক চেঞ্জ কৰিলে আপোনালোকে বহুত এটা লাভ হয়। কাৰণ অৰিজিনেলিটো আমি ফেক্টটো এতিয়া ভিডিঅ'ত আমি ক'ব নোৱাৰোঁ যে কোনটো কি দাম হয়। আপোনালোকে ইয়াত ক্লাছ কৰিলেই গম পাই যাব যে প্ৰকৃত হাৰ্টত মোবাইলৰ পাৰ্টছৰ দাম কিমান আৰু আমাৰ পৰা ৰিপেয়াৰিং কৰি ৰিপেয়াৰিঙৰ বিনিময়ত যিটো ৰিপেয়াৰিঙৰ মূল্য কিমান লয়। গতিকে ৰিপেয়াৰিং যদি শিকে, সম্পূৰ্ণ শিকিলে আপোনাৰ ভেলু আছে। যেনেকৈ আপুনি টকা দি শিকিব সেই টকা আপুনি ৰিপেয়াৰিং কৰিয়ে উঠাব পাৰিব। এজন আমাৰ যোনে ৰিপেয়াৰিং শিকাব তেখেত হয়। আচ্ছা, আপুনি ৰিপেয়াৰিং শিকাব ন? আচ্ছা, গতিকে ইতিমধ্যে কোৱা হৈছে কিমান টকা লোৱা হ'ব 2 মাহৰ কোৰ্চত? 2 মাহৰ কোৰ্চত আমি ফ্ৰেছ ষ্টুডেণ্টৰ পৰা আপোনাৰ 30,000কে ল'ম। যোনে একেবাৰে দিব পাৰে। দূৰ দূৰণিৰ পৰা যদি আহে তেওঁলোকে ইয়াত ঠিকনা নাজানে, থকা লোৱা সুবিধা আমি কৰাই দিম। তেতিয়া বাজেটটো বাঢ়িব, তেতিয়া সিহঁতৰ ৰুম খৰচ আমি সিহঁতৰ পকেটৰ পৰা যাব। অনলি কোৰ্চৰ ফিজটো কৈ আছোঁ আমি 30,000। আচ্ছা, গতিকে আপোনালোকে 2 মাহতে সম্পূৰ্ণ এণ্ড্ৰইড মোবাইল বনোৱা আপোনালোকে শিকি যাব। আৰু আজিকালি সকলোতে আমি এণ্ড্ৰইড মোবাইল দেখিবলৈ পাওঁ, সকলোৱে এণ্ড্ৰইড মোবাইল বেছি চলায়। গতিকে এণ্ড্ৰইড মোবাইল যদি বেয়া হয়, যিকোনো সমস্যা একদম ICৰ পৰা আৰম্ভ কৰি বৰ্ডৰ যিকোনো প্ৰব্লেম, মাইক চেঞ্জ হওক বা চাৰ্জাৰ পইণ্ট চেঞ্জ হওক, যিকোনো বেমাৰ, কেমেৰা চেঞ্জ হওক, IC ৰিপেয়াৰিং হওক, সকলো আপোনালোকে শিকাই দিব। আচ্ছা, ডিছপ্লেৰ কামো, ছফ্টৱেৰ এণ্ড হাৰ্ডৱেৰ দুইটাই আপোনালোকে 2 মাহত সম্পূৰ্ণ শিকিব পাৰিব। ছফ্টৱেৰ এণ্ড হাৰ্ডৱেৰ দুইটাই ইনক্লুডেড থাকিব। আৰু নগৰ ডিষ্ট্ৰিক্টত যদি কোনো মোবাইল কোনো ঠিক কৰিব নোৱাৰে, আমাৰ তাত আহিলে সেইটো ৰিপেয়াৰ হৈ যাব। যিকোনো ডেমেজ মোবাইল হ'লেও হ'ব, যিমান ডেট থাকক, মানে ক'তো নহ'ব। একদম মানে আপোনাৰ কাৰোবাৰ ডাটা লাগে, মোবাইল ডেট হৈ গ'ল, বৰ্ড ভাঙি গ'ল, সেইটো বৰ্ডৰ ডাটা লাগে কাৰোবাৰ, মোৰ বৰ্ডটো ভাঙি গ'ল, কেনেকৈ অন কৰিম বৰ্ড? গতিকে আপোনালোকে অৰ্থাৎ শিকিব পাৰিব। এণ্ড্ৰইড মোবাইল হওক বা এণ্ড্ৰইড আইপেড হওক, আজিকালি আইপেড এণ্ড্ৰইড ভিতৰ চৰা একেই হয়। মোবাইল বনোৱা শিকিলে আপোনালোকে সেইটো অট'মেটিক আপোনালোকে বনাব পাৰিব। ভিতৰৰ বৰ্ডটো যিটো আছে সেইটো একেই হয়, IC হওক বা সম্পূৰ্ণ একেই হয়। খালি আইপেডটো অকণ দেখাত ডাঙৰ হয়, বাকী এণ্ড্ৰইড ফোন বাকী মেকানিজম একেই থাকে, বাকী চব একেই হয়। গতিকে আপোনালোকে এয়া বনোৱা শিকিলে এটা সময়ত গৈ পেলাই iOS আইফোনো আপোনালোকে বনাব পাৰিব। গতিকে ইয়াতে আপোনালোকক কোৰ্চটো শিকাই দিয়া হ'ব। যদি এক্সট্ৰা আপুনি লয়, আপোনালোকে আইফোন বনাব বিচাৰে, iOS ব্ৰেণ্ডৰ মানে বস্তু আপোনালোকে বনাব বিচাৰে, তেতিয়াহ'লে এক্সট্ৰা কোৰ্চ লৈ আপুনি শিকিব পাৰিব। মাত্ৰ 2 মাহত আপোনালোকে এণ্ড্ৰইডৰ কোনো খুটি নাটি বাকী নাথাকে, সকলো আপোনালোকক শিকাই দিয়া হ'ব ন? 100% চিয়ৰ তেওঁলোকে শিকি যাব, 100%। গতিকে এয়াই আছিলে আপোনালোকক কৰ্মমুখী কৰিব পৰা এটা উপস্থাপন। মই ইতিমধ্যে কৈছিলোঁ যে 2টা বিষয় আপোনালোকক জনাম, যে এটা হ'ল আপোনালোকক উপাৰ্জনমুখী কৰা আৰু এটা হ'ল আপোনাৰ মোবাইল ৰিপেয়াৰিঙৰ এটা পাৰ্ট। আপোনালোকক যে মোবাইল ৰিপেয়াৰিঙৰ ক্ষেত্ৰত পাৰ্টছসমূহ আপোনালোকে ক'ত পাব সেয়া আপোনালোকক দেখুৱাইছোঁ। যে আপোনাৰ নিজৰ মোবাইলো যদি ভাঙি যায়, পৰি যায়, ডিছপ্লে বেয়া হয় বা অন্যান্য কোনো ICৰ বেমাৰ আছে, মোবাইল ডেমেজ হৈ আছে, তেতিয়াহ'লে আপোনালোকে আপোনাৰ মোবাইলো ইয়াতে লৈ আহক, ৰিপেয়াৰিং হৈ যাব। কাৰণ তেওঁলোকৰ ডাঙৰ এটা ইয়াতে কাৰবাৰ চলি আছে। আপোনালোকে দেখিছে যে তেওঁলোকৰ হ'লচেলত যোগান ধৰাৰ পৰা আৰম্ভ কৰি মোবাইল ৰিপেয়াৰিং শিকোৱাৰ পৰা আৰম্ভ কৰি নিজে মোবাইল ৰিপেয়াৰিং কৰি তেওঁলোকে আচলতে সুবিধা আগবঢ়াই আছে গ্ৰাহকসকললৈ। এয়া চাওক আপোনালোকে অন হৈ গ'ল, এইটো না পূৰা অন হৈ গ'ল। চাওক বেক পেনেলটো দেখাই দিয়ক, বেক চাইডটো দেখাই দিয়ক। এয়া চাওক আপোনালোকে যিটো মোবাইল পেলাইছিলে সেইটো এতিয়া অন হৈ গ'ল।
কম সময়ৰ ভিতৰত আমি ৰিপেয়াৰিং চেক্টৰটো দেখুৱাওঁতে ইয়াতে মোবাইল হৈয়ে গ'ল। আৰু এটা বাকী আছে এইটো এইটো এতিয়াও কৰি দিব, গতিকে এইটো আৰু আমি নেদেখাওঁ, ইমান সময় নলওঁ আপোনালোকৰ পৰা। এয়া জানি ৰাখক যে কম সময়ত ইয়াতে ৰিপেয়াৰিং হয়। চাওক আপোনালোকে কি অৱস্থা হৈ আছে। প্ৰত্যেক দিনাই গ্ৰাহকসকল বিভিন্ন প্ৰান্তৰ পৰা আহে। আপুনি ক'ৰ পৰা আহিছে? ক'ৰ পৰা আহিছে? ডিংগেট ডিংগেট ইয়াতে কি নাম আপোনাৰ? আজিজুল আজিজুৰ ৰহমান। কি মোবাইল লৈ আহিছে? মই চেমচং মোবাইল আহিছে। হ'লে নাই এতিয়া হোৱা নাই, হ'ব কমপ্লিট কৰি দিছোঁ। আচ্ছা, কম মূল্যত বনাব পাৰিনে নাই? পাৰিব। পাৰে। আপুনি ক'ৰ পৰা আহিছে? মই মৰিগাঁও। মৰিগাঁও। কি মোবাইল বনাব? এইটো আমাৰ ৰিয়েলমি C21। দোকান আছে নেকি আপোনাৰ? দোকানো আছে, এনেই নিজৰ মোবাইল বনাবলৈ আহিছোঁ। কম মূল্যত বনাই নে নাই? একেবাৰে কম মূল্যত ক'বলৈ গ'লে আপোনাৰ বেলেগতকৈ কম আছে আমাৰ ইয়াত যেতিয়াৰ পৰা কাম কি নাম আপোনাৰ? কি নাম? ফাৰুক আব্দুল্লাহ। এতিয়া বিভিন্ন প্ৰান্তৰ পৰা গ্ৰাহকসকল আহিছে, বিভিন্ন স্থানৰ পৰা আহে, যিসকলে গম পায় যে ইয়াতে একদম ডাঙৰ কাৰবাৰ চলি আছে, তেওঁলোকে আচলতে আহে। এয়া হৈ গ'ল, এইটো অন হৈ গ'ল, আৰু এটা বনাই আছে, গতিকে সেইটো নেদেখাও বাৰু। এয়া নিশ্চিত হয় যে আপোনালোকে ইয়াতে বনাব পাৰিব। হয়, ইতিমধ্যে আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ চাইছে। এই পৰ্যন্ত চাই এয়া নিশ্চিত হৈছে যে আপুনি আপোনাক কৰ্মমুখী কৰিব পাৰিব। যদি আপুনি নিবনুৱা, আপুনি নিজকে সংস্থাপিত কৰিব পাৰিব। মোবাইল ৰিপেয়াৰিঙৰ জৰিয়তে যি উপাৰ্জন হ'ব, এই উপাৰ্জনৰ জৰিয়তে আপুনি আপোনাৰ পৰিয়ালকো পোহপাল দিব পাৰিব, আৰু আপোনাৰ সৰু এটা সপোন হয়তো পূৰণ হ'ব। তাৰ বাবে মোৰ এই উপস্থাপন আছিলে। লগতে এয়া জানিলে যে আপোনাৰ বেয়া হৈ থকা মোবাইল আপুনি ইয়াতে কম সময়ৰ ভিতৰত কম মূল্যত ৰিপেয়াৰিং কৰিব পাৰিব। মোবাইল বনাওঁতে যিসমূহ পাৰ্টছৰ প্ৰয়োজন হয়, যিসমূহ সামগ্ৰীৰ প্ৰয়োজন হয়, সকলো সামগ্ৰী হ'লচেল ৰেটত ইয়াত পাব। যদি আপুনি বেছি সামগ্ৰী ক্ৰয় কৰে বা আপুনি দোকানী হয়, আহি থকা দিনত এই দোকানৰ আকৌ যদি নতুনত্ব এড হয়, নতুন কিবা দেখুৱাব লগা হয়, মই আজি মানে খবৰ ইত্যাদিত নতুন ভিডিঅ' লৈ আহিম। চাই থাকিব খবৰ ইত্যাদি। যদি মোবাইল ৰিপেয়াৰিং শিকিব বিচাৰি আছে বা ইয়াৰ পৰা সামগ্ৰী ক্ৰয় কৰিব বিচাৰি আছে হ'লচেল ৰেটত, ডিছপ্লেত মই নাম্বাৰ দি দিছোঁ। এই নাম্বাৰৰ সৈতে যোগাযোগ কৰি আপোনালোকে ধুনীয়াকৈ কথা পাতি আৰু বিতং তথ্য লাভ কৰিব পাৰে। অসমৰ যিকোনো প্ৰান্তৰ পৰা আহি আপুনি পাৰ্চ লৈ যাব পাৰে, আহিবও নালাগে। অনলাইনত পে'মেণ্ট কৰিলে তেওঁলোকে পাৰ্চ আপোনাৰ ঠিকনাত পঠাই দিব। বা যদি আপুনি মোবাইল ৰিপেয়াৰিং শিকিব বিচাৰিছে, তেতিয়াহ'লে ইয়াত আহিব লাগিব। ইয়াতে আহি আপোনালোকে মাত্ৰ 2 মাহত সম্পূৰ্ণ এণ্ড্ৰইড মোবাইল ৰিপেয়াৰিং আপুনি শিকিব পাৰে।